কোনে কোনে পালেঙাও চিকেন খাই ভাল পায় তেওঁলোকৰ কাৰণে এইটো ৰেচিপি খুবেই ধুনীয়া হ'ব। কেলে গাইছ, আজি মই বনাব গৈ আছোঁ পালেং চিকেন। এফালে দেখিছে কি ধুনীয়াকৈ উতলি আছে, ৱাহ! তো বলক সম্পূৰ্ণ ৰেচিপিটো ষ্টাৰ্ট আপোনালোকক দেখাই দিওঁ কেনেকৈ কেনেকৈ বনাইছোঁ। চ' গাইছ, আমাৰ এইটো কমপ্লিট ৰেডি। এই ওপৰত অলপ ক্ৰীম দি দিছোঁ গাৰ্নিচিঙৰ কাৰণে। ফাইনেলি দেখিছে এইটো ৰেডি হৈ গ'ল পালক চিকেন। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আৰু মই মানস, মই অন্য এটা ফুড ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি দুই তিনিদিনৰ মূৰত কণ্টিনিউ একেৰাহে ভিডিঅ' দিলোঁ আৰু আজি দুদিন দিয়া নাছিলোঁ। তো আজি মই এটা ৰেচিপি লৈ আহিছোঁ, বঢ়িয়া এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। তো টাইটেল আৰু থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গমেই পাইছে আজি ভিডিঅ'টো বহুত ধুনীয়া হ'ব গৈ আছে গাইজ। আৰু আজি মই বনাম পালেং পনীৰ, পালেং চিকেন। আৰু এইটো চিকেন মই আজি অলপ দিনৰ আগত এখন ৰেষ্টুৰেণ্টত খাইছিলোঁ। ভিডিঅ'টো মই আপলোড দিয়া নাই, লাহেকৈ আপলোড দিম। তো খুবেই ভাল লাগিলে আৰু সেইটো ৰেচিপি আজি মই নিজে ঘৰত ট্ৰাই কৰিম। তো ঘৰতে পালেং আছে, ধুনীয়াকৈ ছিঙি মেলি সেইখিনি পালেঙি ধুনীয়াকৈ বনাই মেলি ৰেচিপিটো খাম। তো আপোনালোকেও চাব, ভিডিঅ'টো খুবেই ভাল পাব। তো আজি চেনেলটোলৈ যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, বহুতে ভিডিঅ' চায় কিন্তু চেনেলটো ছাবস্ক্ৰাইব নকৰে। তো গাইজ, চেনেলটো ছাবস্ক্ৰাইব কৰি দিলে মই প্ৰেৰণা পাম নতুনকৈ ভিডিঅ' বনাবলৈ। তো বলক দেৰি নকৰোঁ, গাইজ আজি মই আপোনালোকক নিজৰ ঘৰৰ চব্জি খেতিখন দেখাম। সৰু ভাবি কৰিছোঁ দেই, যেনে ইয়াত ধনিয়া এফালে দিছোঁ, এফালে দিছোঁ লাই, আৰু এফালে আছে পালেং, এইটো মূলা, আৰু এইটো পালেং, এইটো পালেং। তো ইয়াকে আজি ল'ম সৰু সুৰাকে, যিমানকেইডাল আছে এইটোৱে খাম। আৰু এফালে দিছোঁ ফ্ৰেঞ্চবিন, এফালে দেখাই দিয়া এফালে ফ্ৰেঞ্চবিন। তো ফটাফট এই মূলাকেইডাল এইফালে পালেংখিনি উঠাই লওঁ। এইটো খাব পৰা হোৱা নাই, হ'লেও আৰু ষ্টাৰ্ট দিওঁচোন কেনেকুৱানো খাই চাওঁ। গাইজ হৈ যাব, এইখিনি যথেষ্ট আমাৰ কাৰণে। এইখিনি দেখিছে ঘৰৰ একদম ধুনীয়াকৈ লাই একদম পালেং। তো এইখিনি এতিয়া ধুনীয়াকৈ বইল কৰিম আৰু গোটেইখিনি আমাক দেখাই থাকিম বলক। গাইজ ফাইনেলি দেখিছে নেকি, এইখিনি লৈ লৈছোঁ। এইফালে ইয়াত ধুনীয়াকৈ সৰু সৰুকৈ কটা পিঁয়াজ, এইফালে সৰু সৰুকৈ কটা বিলাহী, আদা নহৰু, জলকীয়া দুটা, পিঁয়াজৰ পাত, আৰু এইখিনি চাবুত, লং ইলাচি, দালচেনি, আৰু এইফালে লৈছোঁ এটা ডিম, এইফালে লৈছোঁ ক্ৰীম, এইফালে আছে আধা কিলো ব্ৰইলাৰ চিকেন, আৰু এইফালে আমাৰ পালেংখিনি। এইখিনি এটা বইল কৰি ল'ম ফাৰ্ষ্টতে, তাৰপিছত এইখিনি মিক্সিত টেষ্ট কৰিম, তাৰপিছত গোটেইখিনি আপোনালোকে দেখাই থাকিম, আপোনালোকে চাই থাকিব। গাইজ এতিয়া আমি এই মাংসখিনি মেৰিনেট কৰি লওঁ, তাৰপিছত এইখিনি আমি ধুনীয়াকৈ পানীত বইল কৰি দিম। এইটো মেৰিনেট কৰিবলৈ হ'লে ইয়াতে প্ৰথমে ইউজ কৰিম। তো গাইজ এইটো পালেং পাতটো বইল কৰি লওঁ, ধুনীয়াকৈ বইল কৰি আমি মিক্সিত পেষ্ট কৰিম। চ' গাইজ এতিয়া এই মাংসখিনি ধুনীয়াকৈ মেৰিনেট কৰি লওঁ। ইয়াতে দিম এতিয়া হালধি, তাৰপিছত ইয়াত দিম এতিয়া অলপমান সোৱাদ অনুযায়ী নিমখ, তাৰপিছত এতিয়া আঞ্জাটো ভাঙি দিম। ভাঙি দিলোঁ, এতিয়া অলপমান ক্ৰীম দিম ইয়াত, আদা নহৰু পেষ্টখিনি দি দিম, পিঁয়াজৰ পাতখিনি কেইটামান দি দিম, ধুনীয়াকৈ মেৰিনেট কৰি দিম, ধুনীয়াকৈ মচি লওঁ। আৰু এইটো থৈ দিম আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত। ভাল লাগিছে, ঠিক ধুনীয়া কালাৰ হৈছে। ইয়াত আপোনালোকে দৈও দিব পাৰে, মই ক্ৰীমো দিছোঁ। আৰু এইফালে আমাৰ একদম পালেং ৰেডি হৈ আছে। এইটো ধুনীয়াকৈ মিক্সিত ধুনীয়াকৈ ফাইন পেষ্ট কৰি লওঁ। এতিয়া এইখিনি ধুনীয়াকৈ ফাইন পেষ্ট কৰি লওঁ। এইখিনি ইয়াত ডাইৰেক্ট দিছোঁ মিক্সি বাতিত। তো গাইজ এইখিনি মিক্সিত বাতিত ধুনীয়াকৈ দি ল'লোঁ আৰু ইয়াতে অলপমান পিঁয়াজৰ বাকলিটো দি দিম ধুনীয়াকৈ, আৰু ইয়াত জলকীয়াকেইটা দি দিম, আৰু এইটো ধুনীয়াকৈ ফাইন পেষ্ট কৰি দিম এতিয়া। তো গাইজ ফাইনেলি মিক্সিত পিচা পালেংখিনি ইয়াৰ ৰেডি হৈ গ'ল। এতিয়া ডাইৰেক্ট তেল দিম আৰু ইয়াত ধুনীয়াকৈ আপোনালোকক বনাই দেখাম। চ' গাইজ এতিয়া দিম প্ৰথমতে তেল, ৰিফাইন তেল, আৰু গাইজ এতিয়া দিম প্ৰথমতে লং, ডালচেনি, ইলাচি, এতিয়া দিম সৰুকৈ কাটি থোৱা পিঁয়াজ,
ভাজি লম পিঁয়াজ খিনি ব্রাউন হওয়ালে ভাজি লম আর গাইজ ইয়াতে দিম এটা বিলাহী সরুকে কাটি থাকা বিলাহী এখানে অল্প দিয়ে ভাজি লম আর এটা দিম ইয়াতে হালদি আর গাইজ ইয়াতে দিম এই মাংসখিনি মেরিনেট করে থাকা মাংসখিনি আধা কালারটা আছে আর গাইজ এবার লেগে মাংস ধুনিয়াকে ভিজি আছে এই দুই তিন মিনিট মান আমি ফ্রাই করলো আর পাঁচ মিনিট মান ফ্রাই করে ইয়াতে অকমান পানি দিলাম মেইনের কৈ থাকা বাচনটোতে পানী ৰুকি ইয়াতে দিলো কালাৰটো কোনো মছা আহিছে গাইজ দেখিছেনে আপোনালোকে তো এইটো এনেকৈ অলপ আৰু তিনি চাৰি মিনিটমান ফ্ৰাই কৰি ভাজিম তাৰপিছত ইয়াতে পালেংখিনি দিম তো এই ৰেচিপিটো খাবলৈ খুবেই ধুনীয়া সেইকাৰণে মই ঘৰত নিজে ট্ৰাই কৰিছোঁ তো আপোনালোকে এবাৰ বনাই মেলি খাই চাব আৰু কমেণ্টত জনাব কেনেকুৱা পালে খাই গাইজ এতিয়া বৰ্তমান পানীটো অলপ শুকাইছে ইয়াতে দিম নিমখ নিমখ দিয়া নাছিলোঁ সোৱাদ অনুযায়ী নিমখ দিছোঁ পানীটো কমি গৈছে গাইজ মাংসৰ পানী একেবাৰে কম হৈ গ'ল দেখিছে লাগু লাগু হৈ গৈছে এতিয়া ইয়াতে আমি এইখিনি দি দিম এইখিনি পালেঙৰ পেষ্টখিনি ফাইন পেষ্টখিনি ধুনীয়াকে ভালকে খিলাই লওঁ খিলাই ইয়াত দহ মিনিটমান ধুনীয়াকে ইয়াত হ'ব দিম তাৰপিছত ফাইনেলি আমাৰ হৈয়ে যাব এইটো কালাৰ চব কি বঢ়িয়া লাগিছে কোনে কোনে পালেং আৰু চিকেন খাই ভাল পায় তেওঁলোকৰ কাৰণে এইটো ৰেচিপি খুবেই ধুনীয়া হ'ব কেলে গাইজ আজি মই বনাব গৈ আছোঁ পালেং চিকেন এইফালে দেখিলে কি ধুনীয়াকৈ উতলি আছে বাহ তো বলক সম্পূর্ণ রেসিপিটি স্টার্ট আপনার দেখাই দিও কেনকে কেনকে বনাইছো সো গাইজ দুই তিন মিনিটমান হয়ে গেল আর এটা উঠাই চাও মাংসটো কেনকা হয়েছে ওয়া এফালে সব কি ধুনিয়া কালার আছে দেখছি না এটা ইয়াতে অল্প দি দিম ফ্রেশ ক্রিম আমুল ফ্রেশ ক্রিম আমুল ফ্রেশ ক্রিম অল্প দিয়েছো দেখিছে দেখিয়ে ভাল লাগিছে গাইজ আৰু অকণমান খিলাই দিওঁ অ'হো এইটো আমাৰ প্ৰায় হৈ গ'ল এতিয়া ইয়াত আমি দি দিম পিঁয়াজ সৰু সৰুকৈ কাটি থোৱা পিঁয়াজৰ বাকলিখিনি এয়া চাওক তো খুবেই ধুনীয়া লাগিছে দেখি গাইজ তো ফাইনেলি এইটো আমাৰ ৰেচিপি কমপ্লিট আৰু লাইক লগ পাইছোঁ আপোনালোকক টেবুলত সো গাইজ আমাৰ এইটো কমপ্লিট ৰেডি ওপৰত অলপ ক্ৰীম দি দিছোঁ গাৰ্নিচিঙৰ কাৰণে ফাইনেলি দেখিছে এইটো ৰেডি হৈ গ'ল পলক চিকেন সো গাইজ মাংসটো পূৰা ৰেডি আৰু আজি ইয়াৰ লগত ভাত চাত নাখাওঁ ডাইৰেক্ট মাংসটোৰ লগত খাম এপিচ মানে ট্ৰাই কৰি চাওঁ এইটো পিচ দেখিছে মানে খাই চাওঁ এপিচ আৰু একদম গাইজ পাৰ্ফেক্টলি কুকড হৈছে মজা হৈছে ৰেচিপিটো যদি আপোনালোকে চাই ভাল পালে এনেকৈ এবাৰ বনাই খাই চাব নিশ্চয় ভাল পাব কমেণ্টত জনাব আৰু আজি ৰেচিপিটো এনেকৈ বনালোঁ চিম্পুলকৈ তো আজি ভিডিঅ'টো মানে চাই যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব লগ পাইছোঁ বেলেগ এটা ভিডিঅ' সৈতে তেতিয়াহ'লে আজিলৈ বাই